নমস্কাৰ, স্বাগতম জনাইছোঁ আৰু ফিউজনলৈ। আজি এই ভিডিঅ'টোত আলোচনা কৰিম পি এম কিষাণৰ বিষয়ে। পি এম কিষাণৰ ই কে ৱাই চিৰ বিষয়ে আলোচনা কৰিম। পি এম কিষাণৰ এটা নতুন অপশ্যন আহিছে, তো ই কে ৱাই চি, যিসকল কৃষকৰ তালিকাত নাম অন্তৰ্ভুক্ত হৈ আছে, পি এম কিষাণৰ তালিকাত নাম অন্তৰ্ভুক্ত হৈ আছে, সেইসকল কৃষকে এই ই কে ৱাই চিটো কমপ্লিট কৰিব লাগিব। এই কে ৱাই চিটো আপোনালোকে কমপ্লিট কেনেকৈ কৰিব সম্পূৰ্ণকৈ দেখাই দিয়া হ'ব। তো ডাইৰেক্ট আমি পি এম কিষাণৰ ৱেবছাইটত গৈ চাই লওঁ আহক। আপুনি গুগলত গৈ চাৰ্চ কৰিব পি এম কিষাণ, পি এম কিষাণ, পি এম কিষাণ চাৰ্চ কৰিব। পি এম কিষাণ চাৰ্চ কৰাৰ পিছত আপুনি ওপৰত যিটো লিংক পাব, প্ৰথমে এইটো পি এম কিষাণ দেখা পাইছে, এইটো পি এম কিষাণত আপুনি ক্লিক কৰিব। ইয়াতে পি এম কিষাণত ক্লিক কৰিলে আপুনি ডাইৰেক্ট পি এম কিষাণৰ ৱেবছাইটত গুচি যাব। ইয়াতে দেখা পাইছে ইয়াতে এটা নতুন অপশ্যন আহিছে ই কে ৱাই চি, এইটো দেখা পাইছে ই কে ৱাই চি, এইটো আপোনাৰ নতুন অপশ্যন মুকলি কৰি দিছে। এই ই কে ৱাই চিটো যিসকলৰ পি এম কিষাণৰ তালিকাত নাম অন্তৰ্ভুক্ত হৈ আছে, তো সেইসকলে এই পি এম কিষাণৰ ই কে ৱাই চিটো কমপ্লিট কৰিব লাগিব। তো ই কে ৱাই চিটো আপোনালোকে কমপ্লিট কেনেকৈ কৰিব ইয়াত দি দিছে আপোনাৰ। ইয়াতে দেখা পাইছে ই কে ৱাই চি ইজ মেণ্ডেটৰী অফ পি এম কিষাণ ৰেজিষ্টাৰ্ড ফাৰ্মাৰ, প্লিজ ক্লিক কে ৱাই চি অপশ্যন ফাৰ্মাৰ কৰ্ণাৰ ফৰ আধাৰ বেচিছ অ' টি পি অথেণ্টিকেশ্যন এণ্ড ফৰ বায়োমেট্ৰিক অথেণ্টিকেশ্যন কণ্টেক্ট নিড চি এছ চি চেণ্টাৰ। তো ই কে ৱাই চিটো আপোনালোকক কমপ্লিট কৰাটো বাধ্যতামূলক সকলো কৃষকৰ বাবে, ইয়াতে লিখি দিছে। আপোনালোকে ই কে ৱাই চিটো কমপ্লিট কৰিবলৈ আপুনি ওচৰৰ চি এছ চি চেণ্টাৰৰ লগত কণ্টেক্ট কৰিব পাৰিব। যদি আপোনালোকৰ ওচৰত চি এছ চি চেণ্টাৰ আছে, তো আপুনি তাতে গৈ এইটো কণ্টেক্ট কৰি ই কে ৱাই চিটো কমপ্লিট কৰিব পাৰিব, নাইবা আপুনি এই ৱেবছাইটত ভিজিট কৰি ই কে ৱাই চিটো কমপ্লিট কৰিব পাৰিব। ইয়াতে ই কে ৱাই চিত ক্লিক কৰিব। ই কে ৱাই চিত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে আধাৰ নাম্বাৰ টাইপ কৰি পেলাই জেগা পাব। ইয়াতে আধাৰ নাম্বাৰ, ইয়াতে আধাৰ নাম্বাৰ ফিল কৰি দিব। ইয়াতে আধাৰ নাম্বাৰ ফিল কৰাৰ পিছত আপোনাৰ ইয়াতে ইমেজ টেক্সটো ফিল কৰি দিব। ইয়াতে চাৰ্চ কৰি দিব, আপোনাৰ ডিটেইলছটো শ্ব' হৈ যাব। শ্ব' হোৱাৰ পিছত আপোনাৰ ইয়াতে অ' টি পি আহিব, তো অ' টি পিটো আপোনাৰ ইয়াতে ফিল কৰি ই কে ৱাই চিটো কমপ্লিট কৰিব পাৰিব। যদি পি এম কিষাণৰ আপোনাৰ কৃষকসকলে যদি আপোনাৰ ই কে ৱাই চিটো কমপ্লিট কৰা নাই, ই কে ৱাই চিটো সোনকালে কমপ্লিট কৰি ল'ব, আপোনালোকৰ নেক্সট পে'মেণ্ট আহিবলৈ হৈ আছে, তো সেইকাৰণে ই কে ৱাই চিটো সকলোৱে কমপ্লিট কৰি ল'ব। যিসকল কৃষকে পি এম কিষাণৰ ই কে ৱাই চিটো কমপ্লিট কৰা নাই, সেইসকলে ই কে ৱাই চিটো কমপ্লিট কৰি ল'ব। ওচৰৰ চি এছ চি চেণ্টাৰত কণ্টেক্ট কৰিলেও আপুনি গম পাব, তো ই কে ৱাই চিটো কেনেদৰে কমপ্লিট কৰিব লাগিব আপোনাক সম্পূৰ্ণ ডিটেইলছটো দি দিব। আপুনি ওচৰৰ চি এছ চি চেণ্টাৰত কণ্টেক্ট কৰি ই কে ৱাই চিটো কমপ্লিট কৰি ল'ব। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষত থকা বেল আইকনটো বা অল নটিফিকেশ্যনটো অন কৰি ল'ব। আজিলৈ ভিডিঅ'টো ইমানে, ধন্যবাদ।